আমি গুড়েশ্বৰৰ জাৰমাৰা প্ৰগতি সংঘৰ খেলপথাৰত ছাব্বিছ জানুৱাৰী গণৰাজ্য দিৱস আৰু লগতে ডি আই এফ এৰ ত্ৰয়োদশ গুৰেশ্বৰ আঞ্চলিক সন্মিলন উপলক্ষে এখনি ভলীবল প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ এই দিবা নৈশ প্ৰাইজ মানি ভলীবল প্ৰতিযোগিতাত ইতিমধ্যে আঠটাকৈ দলে ইয়াতে অংশগ্ৰহণ কৰিছে প্ৰথম পুৰস্কাৰ দহ হেজাৰ এক টকা আৰু দ্বিতীয় পুৰস্কাৰ সাত হাজাৰ এক টকা থকা এই আমাৰ প্ৰাইজ মানি ভলীবল প্ৰতিযোগিতা উপভোগ কৰিবৰ কাৰণে আমাৰ অঞ্চলৰ যথেষ্ট ৰাইজে অংশগ্ৰহণ কৰিছে আজি হাঁহিট তথা কুঁৱলী ফেদি দলসমূহে অংশগ্ৰহণ কৰিছে লগতে ৰাইজো ইয়াতে খেল উপভোগ কৰিছে ইয়াতে ইয়ে টংলারপা দল আছে খাগড়াবারিরপা দল আছে তামুলপুরের দল আছে উদ্শ্বর যথেষ্ট স্থানীয় দল ই অংশগ্রহণ করেছে রেফারি হিসাবে আমার বিখ্যাত রেফারি ভবানন্দ ডেকা আবার হ্যাঁ চৌধুরী আর অল্পান হে নাম কিন্তু আছে ৰেফাৰী হিচাপে আমি কেইবাগৰাকীও আমাৰ জ্যেষ্ঠ ৰেফাৰীক আমি নিমন্ত্ৰণ জনাইছোঁ ইয়াতে তেওঁলোকৰ ভিতৰত জ্যেষ্ঠ ৰেফাৰী ভৱানন্দ ডেকা জ্যেষ্ঠ ৰেফাৰী হেমেন ডেকা জ্যেষ্ঠ ৰেফাৰী অমৃত চৌধুৰী আৰু লগতে অসমৰ প্ৰাক্তন খেলুৱৈ তথা বৰ্তমান অসম আৰক্ষীক কৰ্মৰত আমাৰ শ্ৰদ্ধাৰ ৰঞ্জিত ডেকা দেৱ ইয়াতে ৰেফাৰী হিচাপে গ্ৰহণ কৰিছে ডি ৱাই এফ আইৰ ত্ৰয়োদশ গোৰেশ্বৰ আঞ্চলিক সন্মিলন উপলক্ষে আমি আজি এখন আমন্ত্ৰণমূলক দিবানুশ প্ৰাজ মানেই ভলীবল খেল অনুষ্ঠিত কৰিছোঁ আৰু এই খেলখনত ইতিমধ্যে আমাৰ কেইবাটাও ভাল দল অৰ্থাৎ খুবেই আমাৰ ভলীবল দল আহি ইয়াত অংশগ্ৰহণ কৰিছে তেওঁলোকৰ খেল খুবেই সুন্দৰ হৈছে প্ৰদৰ্শন ভাল হৈছে আৰু ইয়াৰ লগে লগে আমাৰ ইয়াতে পূৰ্বৰ পৰাই আমাৰ প্ৰাণকেন্দ্ৰস্বৰূপ এটা আমাৰ ভলীবল দল মিলনপুৰ সেইটোও নতুনকৈ আমাৰ ইয়াতে খেলৰ খেলত অংশগ্ৰহণ কৰিছে তেখেতসকলক ভাল প্ৰদৰ্শন কৰিছে আৰু আজিৰ আমাৰ এই খেলখনত বিভিন্নজন ব্যক্তি আহি আমাক সহযোগ কৰিছে তথা আমাৰ যথেষ্ট ৰাইজে আমাক খেলখন উপভোগ কৰিবলৈ আহিছে আৰু ইয়াৰ খেলখনৰ লগত আমি সংগতি ৰাখি আমাৰ এই স্থানীয় প্ৰাক্তন খেলুৱৈ আমাৰ ইয়াত আছিলে বহুকেইজন বিশিষ্ট খেলুৱৈ আছিলে তেখেতসকলৰ লগতো আমি সম্বৰ্ধনা আমি আজিৰ এই খেলপথাৰস্থলীতে জনাইছোঁ